हेलो बंधु अकल माजुलिया चेनेल आपनलोकक स्वागतम जानाइछो। मैं आज आपनलोकक देखाबो बिचारिछो रामायणत जेनेकै हर मारिले जुइ जलि हुटि जाय, एतु आपनलोकक काइन मास्टर इडिट करि देखाबो बिचारिछो। आपनलोके साइ थाकिबो आरु भिडिअटो भाल लागिले लाइक कमेन्ट शेयर सब्सक्राइब करि दिबो। ফার্স্টতে আমি যাব লাগিব, এতিয়া কাইনমাস্টারত যাব লাগিব। কাইনমাস্টার এপসত আহিলো, আহি কিনে আপুনি নিউ ক্রিয়েটত আহিব লাগিব। নিউ ক্রিয়েটত আহি আপুনি 16:9ত নেক্সট মারিব লাগিব। নেক্সট মারি কিনে আমি ভিডিওলৈ আহিব লাগিব, ভিডিও মিডিয়া, মিডিয়াত আহিব লাগিব। মিডিয়াত আহি কিনে আপোনার মই ভিডিও দুটা ডাউনলোড করে থৈ দিছো, স্নেপটিউবত আছে। স্নেপটিউবলৈ গ'লোঁ, স্নেপটিউবত মই ভিডিঅ' এটা লৈ লৈছোঁ, এইটো ভিডিঅ' মই লৈ ল'লোঁ। লৈ কিনি লৈ ল'লোঁ, লৈ কিনি এইটো মই ভিডিঅ' যিমান আমাক প্ৰয়োজন ইমানটো কেচি কাটত গৈ ট্ৰিমটো লেপত কাটি দিলোঁ। তাৰপিছত আকৌ আগলৈ লৈ গৈ যিটো আমাৰ ভিডিঅ' দৰকাৰ এইটোত আমি কাটি দিম, ট্ৰিমটো ৰাইট চাইডে এইটো কাটি দিলোঁ। কটাৰ পিছত আমি এইটো অ'কে কৰি দিলোঁ। অ'কে কৰাৰ পিছত বন্ধুসকল আমি এইটো চাইলেণ্ট কৰি ল'ব লাগিব, চাইলেণ্ট মোড কৰি ল'ব লাগিব। তাৰপিছত ভিডিঅ'টো যিটো ভিডিঅ' আমি লগাম ধনুকাৰ ঘূৰি যাব, এইটো ভিডিঅ'টো যিমান দীঘল এইটোৰ মতে আমি এইটো ইয়াত ক্লিক কৰি থ্ৰী ডটত আহিব লাগিব। আহিখিনি ডুপ্লিকেট কৰিব লাগিব, আকৌ থ্ৰী ডটত ডুপ্লিকেট কৰি থাকিব লাগিব। ধৰক ভিডিঅ'টো আমাৰ কিমান দীঘল হ'ব এইটোৰ মতে, আপোনালোকৰ মতেও কৰিব, মোৰ মতে এইটো জাষ্ট দেখুৱাই দিছোঁ। তাৰপিছত আমি এইটো লৈ ল'লোঁ, লৈ কিনি আমি আকৌ এতিয়া ল'ব লাগিব নেক্সট ভিডিঅ'টো। ধৰক য'ত ধনুকাৰ আছে সেইটো আনিব লাগিব, ভিডিঅ'টো আমি যাব লাগিব লায়াৰত, লায়াৰত গৈ আকৌ যাব লাগিব মিডিয়া, মিডিয়াত গৈ আকৌ স্নেপটিউবত মই ডাউনলোড কৰি থৈছোঁ, স্নেপটিউবটো ক্লিক কৰি দিলোঁ। ক্লিক কৰি এইটো ভিডিঅ' লৈ ল'লোঁ, অ'কে কৰি দিলোঁ। এতিয়া ইয়াত আহি গ'ল ভিডিঅ'টো, ইয়াত অকণমান গ্ৰীণ স্ক্ৰীনৰ ভিডিঅ' হয় এইটো, আপোনালোকে ইউটিউবত ডাউনলোড কৰি আপোনালোকেও বনাব পাৰিব। মই জাষ্ট দেখুৱাই দিছোঁ, আমি য'ত যিমানটো ভিডিঅ' দৰকাৰ এইটো আমি কেচি কাটত গৈ কিনি ট্ৰিমটো লেপটো কাটি পেলাম, যিটো অংশ আমাক নালাগে এইটো কাটি পেলালোঁ। তাৰপিছত ভিডিঅ'টো অলপ দীঘল আছে, আমি আকৌ ওপৰৰ ভিডিঅ'টোত ক্লিক কৰি আমি থ্ৰী ডটত গৈ আকৌ ডুপ্লিকেট কৰিব লাগিব। ধৰক এইটো ভিডিঅ' যিমান দীঘল আছে এইটোৰ অনুপাতে আমি এইটো দীঘল কৰি যাব লাগিব, ডুপ্লিকেট কৰি যাব লাগিব। ধৰি ল'লোঁ ইমানটো ভিডিঅ'টো দীঘল হ'ব, ইমানটো দীঘল হ'ব, ইমানেই ৰাখিলোঁ। ৰাখি কিনি আমি যিডোখৰ নালাগে এইডোখৰ আমি তলৰ ভিডিঅ'ত ক্লিক কৰি কেচি কাটত গৈ ফ্ৰেমটো ৰাইট চাইডে আমি কাটি পেলালোঁ। কাটি কিনি আমি ভিডিঅ'টো ইয়াত দৰি জুম কৰি দিলোঁ, এনেকৈ স্ক্ৰীনৰ লগত মিলাই দিলোঁ, মিলাই কিনি অ'কে কৰি দিলোঁ। বন্ধুসকল ভালদৰে চাব, আৰু এতিয়াতো গ্ৰীণ স্ক্ৰীন লাগি আছে, আমি যিটো ভিডিঅ' লৈছিলোঁ প্ৰথমে এইটো ভিডিঅ'টোতো দেখাই পোৱা নাই। এইটো ভিডিঅ', এইটো ভিডিঅ' দেখাবৰ কাৰণে আমি গ্ৰীণ স্ক্ৰীনটো অটাব লাগিব। কেনেকৈ অটাব আপোনালোকে বন্ধুসকল ভালদৰে চাব। প্ৰথমতে গ্ৰীণ স্ক্ৰীনৰ ভিডিঅ'টো ক্লিক কৰি আমি তললৈ আহিব লাগিব। তললৈ আমি আহি ক্ৰমা কে বুলি অপশ্যন এটা পাইছোঁ, ইয়াত ক্লিক কৰি দিলোঁ। ক্লিক কৰাৰ পিছত ইয়াত লিখা আছে ইনেবল, ইনেবলটো আমি অন কৰি দিলোঁ। অন কৰি দিয়াৰ পিছত আমি মিলাই চাম ধনুকাৰকেইটা ভালদৰে ওলাইছে নাই, ওলাইছে বন্ধুসকল। আমি আৰু অকণমান মিলাই দিম, ইয়াত আপুনি মিলাই ল'ব পাৰিব এইটো
এতিয়া আমাৰ ভিডিওটো হৈয়ে গ'ল বুলি ধৰক, কিন্তু ভিডিওটো অকণমান তলত আছে, গতিকে আমি আকৌ তলৰ স্ক্ৰীণ ভিডিঅ'ত ক্লিক কৰি আমি অকণমান এনেকৈ উঠাই দিম ভিডিঅ'টো। ইমানমানত উঠাই দিলোঁ, তেতিয়া আৰু ভাল লাগিব ভিডিঅ'টো। চাই থাকিব বন্ধুসকল, এতিয়া মই প্লে' কৰি চাম। ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। এতিয়া ভিডিঅ'টো চাই লওক। ওপৰলৈ গৈছে, গতিকে অকণমান নমাই ইমানমানৰ ৰাখি দিম। ইমানমানৰ ৰাখি আকৌ প্লে' কৰি দেখুৱাম আপোনালোকক। ইমান ধুনীয়া লাগিছে ন বন্ধুসকল, ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইবটো কৰিবলৈ নেপাহৰিব। ভিডিঅ'টো কেনেকুৱা লাগিছে কমেণ্টত অলপ জনাই দিব, জনাই দিলে আৰু বেছি ভাল লাগিব। দেখিলে বন্ধুসকল, এডিটিং আমি যিবিলাক ৰামায়ণ ভিডিঅ' চাওঁ সেইবিলাক এনেকুৱা এডিট ইহঁতে বনায়। ধন্যবাদ বন্ধুসকল।